স্বাগতম বন্ধু বান্ধৱীসকল কেনে আছে আজি লৈছোঁ বহুত ড্ৰাই ফ্ৰুটছ ফিগ সৰু সৰুকৈ কাটি লৈছোঁ কিৱি সৰু সৰুকৈ কাটি লৈছোঁ সেয়া এপ্ৰিকট কাটি লৈছিলোঁ সৰুকৈ চেৰি ব্ৰাউন কালাৰৰ কিচমিচ ক'লা কিচমিচ আৰু ৰ'জবেৰী এটা ডাঙৰ চাই কমলাৰ মই ৰস উলিয়াই লৈছোঁ আৰু এয়া হৈছে কেনবেৰী মই এখন চামুচৰ ভৰ্তি 1 চামুচ লৈছোঁ আৰু এয়া হৈছে ৰঙা তুতি ফুটি আৰু মগজ ইয়াত দেখুৱা ড্ৰাই ফ্ৰুটছখিনি যে ল'ব লাগিব সেইটো কথা নহয় আপোনালোকৰ পচন্দ মতে আপোনালোকৰ ঘৰত থকা যিকোনো ড্ৰাই ফ্ৰুটছ ল'ব পাৰে এইখিনি হৈছে প্লাম যিখিনি মই আজি ব্যৱহাৰ কৰিম মোৰ ৰেচিপিটোত আৰু নিশ্চয় আপোনালোকে ধৰিব পাৰিছে আজি কিহৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকে বহুত দিনৰ পৰা কৈ থকা প্লাম কেকৰ ৰেচিপি কমলাৰ ৰস আটাইতকৈ প্ৰয়োজনীয় ড্ৰাই ফ্ৰুটছ নিজৰ ইচ্ছামতে ল'ব পাৰিব যদি কিবা কাৰণত আপোনালোকৰ ঘৰত কমলাৰ ৰস নাথাকে বা কমলা নোহোৱা ছিজনত বনায় তেতিয়াহ'লে অৰেঞ্জ জুচ ব্যৱহাৰ কৰিব পাৰে এতিয়া লৈছোঁ এটা পাত্ৰ আৰু এই পাত্ৰটোত আমি গোটেইখিনি ড্ৰাই ফ্ৰুটছ মিহলাম এইখিনিতে এটা বিশেষ টিপছ আপোনালোকক দিওঁ কমলাৰ ৰস যেতিয়া আপোনালোকে উলিয়াব কমলাটো যাতে একেবাৰে ফ্ৰেছ নহয় মানে বজাৰৰ পৰা ধৰক আজিয়ে আনি পেলাই আজিয়েই ব্যৱহাৰ নকৰিব এদিন বা দুদিন হ'বলৈ দিব আৰু কাৰণটো কি জানেনে অলপ পাছত কৈ আছোঁ ৰ'ব এতিয়া মই পাত্ৰটো গোটেইখিনি ড্ৰাই ফ্ৰুটছ লৈ লৈছোঁ ড্ৰাই ফ্ৰুটছ আপোনালোকৰ নিজৰ পচন্দ মতে ঘৰত যি ড্ৰাই ফ্ৰুটছ থাকে তাকে দিব পাৰিব যিহেতু প্লাম কেক গতিকে প্লাম বেছি ইউজ কৰা হৈছে এই গোটেইখিনি মই ইয়াত দি দিলোঁ ড্ৰাই ফ্ৰুটছখিনি আৰু এতিয়া দি দিছোঁ ইয়াত কমলাৰ ৰসখিনি আৰু এবাৰ চামুচে মিহলাই ল'ম মই যে ক'লোঁ কমলাৰ ৰসটো একেবাৰে ফ্ৰেছ দিব নালাগে কাৰণটো হৈছে গোটেই ৰাতিটো কমলাৰ ৰসত এই ফলখিনি আমি তিয়াই থওঁ একেবাৰে ফ্ৰেছ কমলা হ'লে তিতা হোৱাৰ অলপ ভয় থাকে কিন্তু যদি এদিন বা দুদিন হৈ গৈছে বজাৰৰ পৰা কিনি অনা তেতিয়াহ'লে তিতাটো নহয় এতিয়া মই এইখিনি গোটেই ৰাতিটোৰ কাৰণে ঢাকন দি থৈ দিম এতিয়া হৈছে ৰাতি 8টা আৰু ৰাতিপুৱা তেতিয়াহ'লে মই লগ পাম গুড মৰ্ণিং ফ্ৰেণ্ডছ ৰাতিপুৱা হৈ গ'ল আৰু এতিয়া মই এটা কেকৰ টিনত ভালদৰে এইদৰে বাটাৰ সানি লৈছোঁ বাটাৰ বা তেল গ্ৰীজ কৰি ল'ব এইদৰে মই এনেকুৱা চেপৰে লৈছোঁ আপোনালোকে যিকোনো চেপৰ কণ্টেনাৰ ল'ব পাৰে যিটো প্লাম কেক এনেকৈ দীঘলীয়া টাইপৰ হয় গতিকে মই এনেকুৱাতে লৈছোঁ মাতটো মোৰ এতিয়া ভাগি আছে দেই গতিকে অলপ কথা কওঁতে দিগদাৰ হৈছে আপোনালোকে বেয়া নাপাব এতিয়া মই ইয়াত এখন বাটাৰ পেপাৰ লৈ লৈছোঁ যাতে কেকটো আমাৰ ধুনীয়াকৈ উঠি আহে সেইকাৰণে আৰু বাটাৰ পেপাৰখন ওপৰতো মই অকণমান বাটাৰ লগাই লওঁ এইখন সমান কৰি লওঁ প্লাম কেক বনাওঁতে অলপ সময় লাগে কিন্তু ইয়াৰ সোৱাদটো সকলোৱে জানে আৰু বিশেষকৈ ক্ৰিছমাছৰ সময়ত প্লাম কেক বনোৱাই হয় যিহেতু আৰু বহুতেই মানে বজাৰত এইটো সময়ত ডিমাণ্ড থাকে কেকৰ এতিয়া মই লৈছোঁ ব্ৰাউন চুগাৰ আধা কাপ এটা মিক্সাৰ জাৰত ডাঙৰ চাই টুকুৰা ডালচেনি আৰু 4-5টামান সৰু ইলাচি লোৱাৰ কাৰণটো হৈছে সৰু ইলাচিৰ গোন্ধটো বৰ ধুনীয়া থাকে এতিয়া গোটেইখিনি ভালদৰে মই পিচি ল'ম এয়া হৈছে আমাৰ গোটেই ৰাতি তিয়াই থোৱা ড্ৰাই ফ্ৰুটছখিনি দেখিছেনে ফুলি পেলাই দুগুণ হৈ গৈছে মই ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ এয়া চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ এতিয়া এটা পাত্ৰত প্ৰথমতে গৰম কৰি ঠাণ্ডা কৰি লোৱা গাখীৰ আধা কাপ লৈছোঁ আৰু এইখিনি মই এতিয়া যিটো ব্ৰাউন চুগাৰ অলপ আগতে আমি মিক্সাৰত পিচি ল'লোঁ সেইখিনি চালি ল'ম চালি লোৱা কাৰণটো হৈছে যে যিহেতু ডালচেনি ইলাচি দিছোঁ ইলাচি বাকলি থাকি যাব গতিকে কেকত পৰিলে ভাল লাগিব সেইকাৰণে চালি ল'ম ইয়াত দেখিছেনে বাৰু কিমানখিনি ওলাই আছে ওপৰত বাৰু চেনিও আছে এইখিনি চামুচ এখন এইদৰে অলপ মিহি কৰি ল'ম আৰু যিখিনি অৱশিষ্ট সেইখিনি আমি পেলাই দিম ব্ৰাউন কালাৰ দিলে প্লাম কেকৰ কালাৰটো আহিব যিহেতু প্লাম কেকত বহুত বস্তু ব্যৱহাৰ কৰা হয় আৰু চব বস্তু পাবলৈ নোৱাৰি বা নাপায় সহজে সেয়েহে ব্ৰাউন কালাৰ দিলে প্লাম কেকৰ যিটো অৰিজিনেল কালাৰ আমি দোকানত কিনিব পাওঁ ঠিক সেইটো ৰং আহিব এতিয়া ভালদৰে মই গাখীৰৰ লগত চেনিখিনি মিহলাই ল'লোঁ এখন চামুচৰ সহায়ত এইদৰে ভালদৰে মিক্স কৰি ল'ব চেনি আৰু গাখীৰখিনি মিহি যিহেতু চেনিখিনি গুড়ি কৰি লৈছোঁৱে গতিকে বৰ বেছি সময় নালাগে আৰু এতিয়া ইয়াত দিছোঁ মই সুগন্ধিৰ বাবে ভেনিলা এছেন্স একেবাৰে অপশ্যনেল নিদিলেও নাই কিয়নো ইতিমধ্যে আমি ইয়াত বহুত সুগন্ধিযুক্ত মছলা ব্যৱহাৰ কৰিছোঁৱেই ভেনিলাখিনি ভালদৰে মিহলাই ল'লোঁ এতিয়া আমি ইয়াত মিহলাম শুকান বস্তু যেতিয়া আমি কেকত দিওঁ তেতিয়া চালি ল'ব লাগিব এয়া লৈছোঁ মই 1 কাপ ময়দা আৰু ইয়াত মিহলাইছোঁ মই
1 टीस्पून 1 চাহ চামুচ বেকিং পাউডাৰ আধা চাহ চামুচৰ অলপ কম বেকিং সোডা এচিকুট নিমখ আৰু 3 টেবুল চামুচ মিল্ক পাউডাৰ ভৰ্তি 3 চামুচ মই ইয়াত পাউডাৰ গাখীৰ লৈছোঁ আৰু এই গোটেইখিনি সামগ্ৰী আমি এইদৰে চালি ল'ম পনীয়া মিশ্ৰণটোৰ ওপৰতে ল'ব পাৰিব এইটো নহয় যে বেলেগে শুকান মিশ্ৰণে চালি পেলাই অকণকৈ দিম এইটো কেকত এইদৰে বনাব পাৰি একো অসুবিধা নাপায় এতিয়া এইখিনি আমি ভালদৰে ফেটি ল'ম ভালদৰে মানে বস্তুখিনি ভালদৰে মিক্স হ'ব লাগিব এইটো নহয় যে খুব জোৰে ফেটিম লাম্পছ থাকিব নালাগিব আৰু ফেটাৰ পদ্ধতি এইটোৱে বটম টু টপ টপ টু বটম এইদৰে মিশ্ৰণখিনি ভালদৰে মিহলাই ল'লে হ'ল এইখিনি এতিয়া মিহলি হৈছে ইয়াত এতিয়া আমি দিছোঁ যিখিনি ড্ৰাই ফ্ৰুটছ আমি গোটেই ৰাতিটো তিয়াই থৈছিলোঁ মই কমলা ৰসখিনি দিয়া নাই দেখিছেনে এইখিনি আছে চেকি পেলাই দিছোঁ কিন্তু এইখিনি পেলাব নালাগে এইখিনি অলপ পাছত ব্যৱহাৰ কৰিব লাগিব এই কেকটোতে এতিয়া ড্ৰাই ফ্ৰুটছৰ লগত বাকীখিনি মিশ্ৰণ আমি ভালদৰে মিহলাই ল'ম এতিয়া দেখাত কিমান ধুনীয়া লাগিছে আৰু যেতিয়াটো বেক হৈ উঠিব কিমান ভাল লাগিব নহয়নে বাৰু এইখিনিতে মই আপোনালোকলৈ বিশেষ অনুৰোধ যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰিব যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে মোৰ চেনেলটোলৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে সিমান আপোনজনৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব দেই মোৰ মিশ্ৰণটো গোটা যেন লাগিলে সেইকাৰণে মই ইয়াত অকণমান কমলা ৰস দি দিলোঁ যিহেতু কেকৰ মিশ্ৰণটো ৰিবন টাইপৰ হ'ব লাগে এইটো হোৱা নাই থেপেককৈ পৰিছে গতিকে মই ইয়াত অকণমান কমলা ৰস দিলোঁ আৰু বাকী এতিয়াও আছে চাই লওঁ যদি দিব লাগে দিম দেখিছেনে এতিয়াও হোৱা নাই আৰু তাৰমানে মিহলাব লাগিব বাকী যিখিনি আমাৰ কমলা ৰস হৈ গৈছিল এতিয়া মই সেইখিনি গোটেইখিনি ইয়াত দি দিলোঁ অলপ অলপকৈ দিব একেলগে গোটেইখিনি নিদিব যদিহে প্ৰয়োজন যেন লাগে তেতিয়া দিব এয়া দেখিছেনে এতিয়া এইখিনিও ভালদৰে মিহলাই ল'লোঁ আৰু মোৰ লাগিছে এইখিনি পাৰফেক্ট হৈছে মিশ্ৰণটো ভালদৰে মিহলি হ'লেই হ'ল এয়া মাজৰ পৰা ওপৰৰ পৰা মাছ মাজৰ পৰা ওপৰৰ পৰা মাছ এইদৰে ফেটিব লাগিব খুব জোৰে নহয় পাতল হাতেৰে ধুনীয়াকৈ ফেটিব এইটো পাৰফেক্ট হৈছে এইটো আঁতৰাই থওঁ এতিয়া ল'ম যিটো আমি বেকিঙৰ কাৰণে পাত্ৰ লৈছিলোঁ সেইটো আৰু এতিয়া এই বেকিং কণ্টেইনাৰটোত বাকি দিম যিখিনি মিশ্ৰণ আমি মাত্ৰ বনাই ল'লোঁ কেকৰ মিশ্ৰণটো ঢালি দিম এই কেকটো হ'বলৈ অলপ সময় লয় সাধাৰণতে অইন কেক 40 মিনিটৰ ভিতৰত হৈ যায় কিন্তু এই কেকটোৱে অলপমান বেছি সময় লয় গতিকে আমি অভেনত দিওঁতে প্ৰথমতে মই এইটো 5 মিনিট অভেনটো প্ৰিহিট কৰি লৈছোঁ আপোনালোকে কেৰাহীটো বনাব পাৰে কেৰাহীখন নিমখ দি পেলাই ওপৰত ষ্টেণ্ড বা বাতি দি পেলাই কেকটো বেক কৰিব পাৰে এতিয়া মই ওপৰত দি দিছোঁ সজাবৰ কাৰণে গাৰ্নিচিঙৰ বাবে অকণমান বাদাম কেইটামান আখৰোট যেহেতু ইতিমধ্যে বহুত ইয়াত ব্যৱহাৰ কৰিছোঁৱে ড্ৰাই ফ্ৰুটছৰ নাট বাদাম তথাপি দেখা ধুনীয়া দেখিবৰ কাৰণে ইয়াৰ ওপৰত দিয়া আছে এয়া দিছোঁ মই সেউজীয়া ৰঙৰ তুতি ফুটি অকণমান ৰঙা তুতি ফুটি কেইটামান মই সৰহকৈ দিছোঁ দেখাত কিমান ধুনীয়া লাগে নহয়নে বাৰু আৰু এতিয়া দি দিম মই ৰ'জবেৰী দেখাত ধুনীয়া হ'বৰ কাৰণে দিছোঁ কিয়নো প্লাম কেকটো বৰ চকুত পৰা হয় আৰু খাবলৈ সোৱাদ এইখিনিতে মই আপোনালোকক এটা কথা ক'বলৈ থাকিলে দেই মানে ভিডিঅ'টো কিবা কাৰণত মই বাটাৰ দিছিলোঁ 2 টেবুল চামুচ কিবা কাৰণত ভিডিঅ'টো স্কিপ হ'ল ভিডিঅ'টো নহ'লগৈ সেইকাৰণে আপোনালোকে যেতিয়া গাখীৰৰ আৰু মিশ্ৰণটো দিব শুকান বস্তুখিনি তাৰ পাছতে আপোনালোকে 2 টেবুল চামুচ বাটাৰ বা তেল দি দিব এতিয়া মই 170 ডিগ্ৰীত 40 মিনিটৰ কাৰণে কেকটো বেক হ'ব দিম চাম হৈছে নাই মই 40 মিনিটত চাইছিলোঁ কেকটো বেক হোৱা নাই ফুলিছে যথেষ্ট কিন্তু যেতিয়া মই চালোঁ সেইটো বেক হোৱা দেখা নাই গতিকে মই মুঠতে 55 মিনিট বেক কৰিছোঁ আৰু 55 মিনিটৰ পিছত চাওঁচোন আমাৰ কেকটো হৈছে নাই ৱাও কালাৰটো চাওকচোন কেনেকুৱা ধুনীয়া হৈছে নহয়নে বাৰু একদম দোকানত কিনা প্লাম কেকটোৰ দৰে পাৰফেক্ট অকণো লাগি অহা নাই এতিয়া কিন্তু কেকটো নুলিয়াওঁ অভেনতে থৈ দিম একেবাৰে ঠাণ্ডা হ'লে উলিয়াম কেক এটা লগালগে নুলিয়াব অভেনত থৈ দিব ঠাণ্ডা হ'লে উলিয়াব তেতিয়া বেছি ক্ৰিস্পি আৰু ধুনীয়া হয় এয়া আমাৰ প্লাম কেক কিমান ধুনীয়া ৰং হৈছে নহয়নে বাৰু এতিয়া এইটো মই মল্ডটোৰ পৰা বাহিৰ কৰিম উলিয়াই ল'ম ইমান লোভনীয় হৈছে
এইখিনিতে আকৌ অনুৰোধ কৰিছোঁ প্লিজ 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 যদি মোৰ ভিডিঅ' চাই ভাল পায় লাইক কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে আছে ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা ঘণ্টাটো ছাবস্ক্ৰাইবৰ চুই দিব যাতে মোৰ ৰেচিপি একদম প্ৰথমে আপুনিয়ে পায় কেকৰ পিছফালে থকা বাটাৰ কাগজখন মই এৰুৱাই লৈছোঁ কেকটো দেখিলে গম পায় কেকটো কিমান ছফ্ট আৰু কিমান সোৱাদৰ হ'ব আপোনালোকে কেৱল বাটাৰ 2 চামুচ মিহলাব নাপাহৰিব কাৰণ মোৰ ভিডিঅ'টো কেনেকৈ স্কিপ হ'ল কেনেকৈ এইটো ৰেকৰ্ডিং নহ'ল মই ধৰিবই নোৱাৰিলোঁ এয়া হৈছে আমাৰ প্লাম কেক সম্পূৰ্ণৰূপে তৈয়াৰ এতিয়া প্লাম কেকটো আমি কাটিম কালাৰটো দেখিছেনে কিমান সুন্দৰ হৈছে যিটো ব্ৰাউন চুগাৰ ব্যৱহাৰ কৰিছোঁ আৰু গোটেই ৰাতি ফলখিনি তিয়াই থৈছোঁ সেইকাৰণে ইয়াৰ আচল কালাৰটো প্লাম কেকৰ আচল কালাৰটো হৈছে এয়া কেকখিনি মই কাটি লৈছোঁ এপিচ কৰি পেলাই ইমান যে ধুনীয়া গোন্ধ ওলাইছে নহয় এয়া 2 নম্বৰ পিচ ওচৰৰ পৰা আপোনালোকক মই কেকৰ পিচটো দেখুৱাই দিওঁ চাওক কিমান ধুনীয়া হৈছে নহয়নে বাৰু আজিলৈ আহিছোঁ আপোনালোকে বনাব নিশ্চয় বনাই ভাল পাব কেনেকৈ পায় মোক জনাব ভালে থাকক সুস্থ থাকক বনাওক খাওক আৰু খুৱাওক আৰু মোৰ চেনেলটো চাবলৈ নাপাহৰিব অনতিপলমে মই লৈ আহিম আপোনালোকে অনুৰোধ কৰা এটা বিশেষ ৰেচিপি আৰু সেই ৰেচিপিটো কি জানিবলৈ আপোনালোকে মোৰ চেনেলটো চাই থাকিব তেতিয়ালৈ আজিলৈ আহিছোঁ